ফাৰ্ষ্ট কিতাপখন দিছোঁ পিটাৰ পেন বেছি ভাল পেপাৰৰ যোনটো কোৱালিটি হয় ইট ফৰ টেক্স দুই তিনি পেজ বা চাৰি পেজ টেমৰাবিলাক হয় ন এইবিলাক সেই মোৰ কি হয় অকণ নতুন নতুন হৈ থাকিলে ভাল লাগে সেইটো ডাঙৰ কিন্তু আচাৰ হৈছে বতৰ আৰু জীয়া জীয়া মাছৰ লগত শাকৰ আঞ্জা কিমান বেছি ভাল লাগে ন কম্বিনেশ্যনটো আৰু এইফালে এয়া টেঙা আঞ্জা বনাব লৈছোঁ নলটেঙা নলটেঙা আমাৰ ছোৱালীৰ একদম ফেভৰেট বহুত বেছি ভাল পায় আৰু এইফালে এয়া লাইশাক লাইশাক কেইটালো বহুত বেছি ধুনীয়া মই ধুই মেলি এতিয়া ৰেডি কৰিছোঁ আৰু এইফালে মাছকেইটাও বহুত ফ্ৰেছ আছিলে বহুত ধুনীয়া আছিলে আৰু মই সেয়া নিমখ হালধি আৰু অকণমান তেল দি পিনে এইখিনি অকণমান ফ্ৰাই কৰি ল'ম আৰু যিহেতু টেঙা দিয়া মাছ গতিকে বেছি ভাজিব নালাগে মাছ বেছিকৈ যদি ভাজি দিয়া হয় তেতিয়াহ'লে খাবলৈ সোৱাদটো কমি যায় কিন্তু মছলা দি বনালে অকণমান বেছি ভাজিব লাগে আৰু এইফালে এইটো মাছো মই অকণমান ভাজি লৈছোঁ ফ্ৰাই খাম বুলি এইফালে এয়া হৈ গ'ল আৰু টেঙা মাছ বনাবলৈ সকলোতকৈ ইজি বহুত বেছি ইনগ্ৰেডিয়েণ্টছো নালাগে একদম কম ইনগ্ৰেডিয়েণ্টছৰ হৈ যায় আৰু এইফালে ৰেডি হৈ গ'ল মাছ খুব ধুনীয়া আমাৰ থালি ৰেডি স্বাগতম জনাইছোঁ আৰু আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ সন্ধিয়াৰ পৰা এতিয়া প্ৰায় ছয় বাজু বাজো হৈছে মানে ৰাতিপুৱা আজিকালি ব্লগ বনাবলৈ তেনেদৰে সময় নাপাওঁ কাৰণ ৰাতিপুৱা উঠিয়ে জানে নহয় পূৰা দৌৰিব লাগে স্কুল আৰু সেইকাৰণে আৰু আহি পাওঁতে আজিকালি দিনবিলাক যিহেতু বহুত ছুটি আহি পোৱাৰ লগে লগে সন্ধিয়া হৈ যায় বাকী গোটেইখিনি ঘৰৰ কাম থাকে আহি পায় কৰিবলৈ আৰু আজি মই দুদিনৰ পিছত ঘৰৰ পৰা এটা ব্লগ দিছোঁ একচুৱেলী বহুত দিন দিবলৈ তেনেদৰে ঘৰৰ পৰা ব্লগ সময় পোৱা নাছিলোঁ ৰাসলৈ গৈছিলোঁ ৰাসৰ ব্লগবিলাক দি থকা হৈছে আৰু আজি অকণমান ঘৰৰ পৰা কি কিনো কৰি আছোঁ এইকেইদিন আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আমাৰ লখিমপুৰত খুব ধুনীয়া গ্ৰন্থমেলা হৈছিলে ছোৱালীৰ প্ৰগ্ৰেম আছিলে প্ৰ'গ্ৰামৰ এটা ব্লগ মই দিছোঁ বাৰু খুব ধুনীয়া আছিলে প্ৰগ্ৰেমবিলাক বহুত ধুনীয়া হৈছে আপোনালোকে যদি চোৱা নাই ব্লগটো চাব বহুত ধুনীয়া ডান্স কৰিছে মানে সকলোবিলাক ষ্টুডেণ্টে বহুত বেছি ধুনীয়া ডান্স কৰিছে নৃত্যবনৰ ফালৰ পৰা নাচিছিলে ছোৱালীয়ে বহুত ভাল লাগিলে আৰু তাৰপাছতে তাতে যিহেতু বুকফেয়াৰো আছিলে গতিকে কিতাপ কিনিলোঁ বহুত ধৰণৰ আজিকালি কিতাপ পঢ়িবলৈ সময় নাইকিয়া নিচিনা হৈছে মানে কিতাপ পঢ়ি মই বহুত বেছি ভাল পাওঁ আগতেতো মই প্ৰতিখন নভেলেই পঢ়োঁ আৰু মই নিজে অকণমান লিখা মেলাও কৰোঁ মোৰ কবিতা গল্প এইবিলাক বহুত বিভিন্ন আলোচনী তেতিয়ালৈকে ওলাইছে আৰু সেইকাৰণে মানে কিতাপৰ লগত অকণমান সামঞ্জস্যটো ৰাখোঁ কাৰণ পঢ়ি থাকিলেহে মানুহে লিখিবলৈ মানে অকণমান লিখাৰ মানে সেইটো আহে মানে চিন্তা কৰাৰ শক্তিটো সেইটো কাৰণে কিন্তু আজিকালি মানে ব্যস্ততাৰ বাবে সঁচাকৈ যে পঢ়িব মন গ'লেও মানে পঢ়িবলৈ দুই তিনি পেজ বা চাৰি পেজ পঢ়ো পঢ়োঁ তাৰপিছতে আকৌ বেলেগ কিবা এটা কামত লাগি যাব লগা হয় তেনেকুৱা হয় কিন্তু এইবাৰ ভাবিছোঁ আকৌ কেই কেইখনমান কিতাপ আনিছোঁ আৰু ছোৱালীকো অকণমান কিতাপ পঢ়িবলৈ মানে তাইক শিকাওঁ বুলি লৈছোঁ কাৰণ যদি মানে কিতাপ নপঢ়ে নহয় ডাঙৰ হ'লে মানে কিবা চিন্তা কৰি কিবা এটা লিখিবলৈ বা কিবা এটা ভাল কিবা এটা মানে ভাবিবলৈ বহুত বেছি দিগদাৰ কাৰণ কিতাপ নপঢ়া মানুহে মানে একদম মানে সিহঁতৰ মানে কি হয় যিটো মনৰ জগতখন একদম ঠেক হয় আৰু যিসকলে কিতাপ পঢ়ে তেওঁলোকৰ মনৰ জগতখন একদম বহল হয় গতিকে মই বিচাৰোঁ মোৰ মই যেনেকৈ ছোৱালীক কিতাপ আনি দিছোঁ পঢ়িবৰ কাৰণে তাই ভালো পায় বাৰু কিতাপ পঢ়ি আৰু আপোনালোকেও আপোনালোকৰ সন্তানক কিতাপ পঢ়াওক কাৰণ কিতাপে মানে একদম প্ৰকৃত বন্ধু কেতিয়াও মানে সদায় সহায়ে কৰিব মানে কেতিয়াও নথগে গতিকে কিতাপৰ লগত বন্ধু বনাব লাগে আৰু এতিয়া মই দেখাম কি কি কিতাপ কিনিলোঁ মই মই মোৰ নিজৰ কাৰণে মই বৰ বিশ কিতাপ কিনা নাই ছোৱালীৰ কাৰণে বেছিভাগ কিনিছোঁ কাৰণ মই আজিকালি বেছিকৈ পঢ়িবলৈ সেয়া জানে নহয় ৰন্ধা বঢ়া কামতে বেছিকৈ লাগি থাকিব লগা হয় আৰু দিনত স্কুল গুচি যাওঁ আহি পাওঁতে ৰাতি হয় আৰু এতিয়া তাই আকৌ পৰীক্ষাৰ প্ৰগ্ৰেম দিলেই পৰীক্ষা মানে শেষ হোৱা ৰিজাল্ট দিয়া কেইদিনো হৈছিলে আকৌ প্ৰগ্ৰেম দিলেই গতিকে আকৌ মই এতিয়া আজি দহদিন পোন্ধৰ দিনমান মানে আকৌ এতিয়া পঢ়াব লাগিব আৰু এতিয়া মোৰ আৰু সময় নাই গতিকে জানেই নহয় ল'ৰা ছোৱালীতকৈ মাকবিলাকে বেছিকৈ পঢ়িব লগা হয় আজিকালি কাৰণ তাইক নপঢ়ালে আকৌ নহ'ব সেইটো কাৰণে মানে এতিয়া কিতাপখিনি দেখাওঁ কি কি কিতাপ কিনিলোঁ ছোৱালী কিতাপেই বেছি কিনিছোঁ বাৰু দেখাই আছোঁ ৰ'ব এতিয়া ফাৰ্ষ্ট কিতাপখন দিছোঁ পিটাৰ পেন এইখন এইখন বহুত বেছি ধুনীয়া মানে সৰু ল'ৰা ছোৱালীয়ে পঢ়ি বহুত বেছি ভাল পাব কাৰণ ইয়াতে খুব ধুনীয়াকৈ আঁকি থোৱা আছে আৰু লগতে একদম চিম্পুল চিম্পুল চেণ্টেঞ্চত খুব ধুনীয়াকৈ ষ্টৰিটো মানে বনোৱা আছে গতিকে বহুত বেছি ভাল পাব আৰু ইয়াৰ মানে কোৱালিটিবিলাকো বহুত বেছি ভাল পেপাৰৰ যোনটো কোৱালিটি হয় ইয়াতে মানে ষ্টৰিটোৰ যোনটো ধুনীয়াকৈ ছবি দি বুজোৱা আছে গতিকে সৰু ল'ৰা ছোৱালীয়ে পঢ়ি বহুত বেছি ভাল পাব এইখন গতিকে এইখন তাই কিনিলেহে লৈ অঁ আৰু ইয়াত মৰেলটো আছে ষ্টৰিটোৰ হয় ন সেইকাৰণে ইট ইজ ভেৰী গুড হয়নে নেক্সট নেক্সট এইখন কিতাপ কিনিছোঁ মহাদুষ্টৰ দুষ্টবুদ্ধি এই কিতাপখন সৰুতে মই পঢ়িছিলোঁ মোৰ এতিয়াও আছে কিন্তু এইবিলাক কভাৰ চাবাৰবিলাক বেয়া হৈ গৈছে সেইটো কাৰণে ভাবিলোঁ তাইক এখন কিনি দিওঁ মানে ভবেন্দ্ৰনাথ শইকীয়াৰ কিতাপবিলাক সৰু ল'ৰা ছোৱালীৰ কাৰণে কিমান বেছি ভাল সকলোৱে জানে মহাদুষ্টৰ দুষ্টপুদ্ধ শান্তহিষ্ট হৃষ্টপুষ্ট মহাদুষ্ট মানে একদম চিম্পুল চিম্পুল চেণ্টেঞ্চত যুক্তাকৰ খুব কমেই আছে পঢ়িবলৈ সকলোৱে পঢ়িব পাৰে ক্লাছ ওৱানৰ পৰা মানে সকলোবিলাকে পঢ়িব পাৰে ক খকেইটা জানিলেই ধুনীয়াকৈ জোতা জোতা পঢ়িব পাৰিব সেইটো কাৰণে মই তাইক এইখন আনি দিছোঁ মহাদুষ্টৰ দু দুষ্টপুথি এইখন এইখন আপোনালোকে কিনিব পাৰে সৰু ল'ৰা ছোৱালীৰ কাৰণে একদম পাৰ্ফেক্ট কিতাপ হয় এইখন নেক্সট কিতাপখন হৈছে এইখন ফ্লেগছ অৱ দ্য নেশ্যন আমাৰ মানে যিমানখিনি ফ্লেগ আছে সেই সকলোবিলাক ইয়াত আছে যিমানবিলাক কাণ্ট্ৰি আছে তাৰ ফ্লেগবিলাক আছে আৰু তাৰ কেপিটেলবিলাকো ইয়াত আছে গতিকে এইবিলাক মানে জেনেৰেল নলেজৰ কাৰণে বহুত বেছি এইখন কিতাপ উপকাৰী সেইকাৰণে মই এইখন কিতাপো আনি দিছোঁ তাই যেতিয়া সময় পায় পঢ়িব এইখন মোৰ ভাল লাগিলে গ্ৰেনি ষ্টেজ বুঢ়ী আইৰ সাধু ইংলিছত আছে যিহেতু ছোৱালী ইংলিছ মিডিয়ামত পঢ়ে অসমীয়াখনো মই ৰাখিছোঁ অসমীয়া ভাৰ্চনটোও মোৰ ওচৰত আছে কিন্তু সিহঁতৰ যেতিয়া কম্পিটিশ্যনবিলাক হয় ইংলিছত হয় যিহেতু ইংলিছ মিডিয়ামত যিহেতু তাই পঢ়ে গতিকে ইংলিছতো তাই জনাতো বহুত বেছি দৰকাৰ সেইটো কাৰণে মই এইখন ইংলিছত কিনি দিছোঁ ইংলিছত আছে গোটেই সাধুখিনি বহুত বেছি ধুনীয়া আৰু ইয়াৰ বেষ্ট পাৰ্টটো কি হয় খুব ধুনীয়াকৈ মানে উইথ ড্ৰয়িং সাধুটো খুব ধুনীয়াকৈ ইয়াত বুজাই থোৱা আছে গতিকে মানে বুজি পাবলৈ বহুত বেছি ইজি হয় এয়া কেইবাটাও ষ্টৰি আছে ইয়াত এইখন আৰু প্ৰতিটো ষ্ট'ৰীতে খুব ধুনীয়াকৈ ছবিৰ সৈতে বুজোৱা আছে আৰু এইখন ইংলিছত আছে গতিকে তাইৰ কাৰণে বেছি সুবিধা হ'ব কাৰণ যিহেতু সিহঁতৰ স্কুলৰ যিবিলাক প্ৰগ্ৰেম সেইবিলাক ইংলিছত হয় সেইটো কাৰণে মই এইখন আনি দিছোঁ বাকী অসমীয়া ভাৰ্চনখনো মই ৰাখিছোঁ তাই অসমীয়াটো খুব ধুনীয়াকৈ ক'ব জানে সাধু কিন্তু মানে ইংলিছত যিহেতু ক'ব লগা হয় স্কুলত সেইটো কাৰণে মই এইখন আনি দিছোঁ আৰু এইখন আনিছোঁ এইখন পঞ্চতন্ত্ৰ ষ্টৰিজ ফ্ৰম পঞ্চতন্ত্ৰ পঞ্চতন্ত্ৰৰ সাধুকথা বুলি ক'লে আৰু কিমান বেছি ভাল লগা বুঢ়ী আৰু সাধুৰ নিচিনাই একদম বহুত বেছি ভাল লগা ষ্টৰিবিলাক আৰু ইয়াৰ পঞ্চতন্ত্ৰৰ আৰু এটা ভাল লগা কি আছে ইয়াৰ মৰেলবিলাক বহুত বেছি ধুনীয়া হয় যোনবিলাক মানে সাধুৰ জৰিয়তে আমি যিবিলাক নীতি শিক্ষা শিকোঁ ন ইয়াৰ পঞ্চতন্ত্ৰৰ ইয়াৰ মৰেলবিলাক বহুত বেছিয়ে ধুনীয়া হয় গতিকে আপোনালোকে এইখন ল'ৰা ছোৱালীক পঢ়াব মই যিহেতু নিজেও এজনী শিক্ষয়িত্ৰী হয় গতিকে মই মানে ল'ৰা ছোৱালীক পঢ়োৱাৰ ক্ষেত্ৰত বহুত বেছি গুৰুত্ব দিওঁ মোৰ বহুত বেছি ভাল লাগে সেইকাৰণে মই আপোনালোককো ছাজেষ্ট কৰিছোঁ এইখন ষ্টৰী বুক আপোনালোকে পঢ়াওক ল'ৰা ছোৱালী বহুত কথা শিকিব কাৰণ আজিকালি মানে ল'ৰা ছোৱালীবিলাক অকণমান বেয়া হৈ গৈছে ন সেইটো কাৰণে মানে নীতি শিক্ষা জনাতো বহুত বেছি জৰুৰী সেইকাৰণে এইখন আপোনালোকে কিনিব পাৰে ইয়াতো ছেইম পূৰা খুব ধুনীয়াকৈ ষ্টৰীৰ সৈতে বুজোৱা আছে আৰু লগতে ইয়াৰ উইথ ড্ৰয়িংছ পিকচাৰ্ছ ইমান ধুনীয়া ধুনীয়া পিকচাৰ দি পিনি মানে বুজাই থোৱা আছে নহয় বহুত বেছি ভাল লগা আৰু এইখিনি কিতাপ মানে তাই পঢ়িবলৈ অলপ দিন লাগিব কাৰণ যিহেতু তাই এতিয়া একজামো পাইছেহি গতিকে অনবৰটো এইখিনি পঢ়ি থাকিলে নহ'ব তথাপি ডেইলি এটা দুটাকৈ পঢ়িলেও বহুত আৰু তাৰপিছতে মই অসমীয়া কেইখনমানো আনি দিছোঁ কাৰণ অসমীয়া যেতিয়া মানুহ গতিকে অসমীয়া ভালদৰে শিকিবই লাগিব আৰু সেইকাৰণে মই এয়া চতুৰ চোৰ বুলি এখন আনি দিছোঁ অসমীয়া ইয়াত অসমীয়াত আছে এইখনো মই এয়া ছবিৰ স সহায়ত শিকাই আনি দিছোঁ ছবি আছে কাৰণ সৰু ল'ৰা ছোৱালীবিলাকে মানে কি হয় যেতিয়া মানে ছবিটো দেখে নহয় তেতিয়া মানে সিহঁতে পঢ়িবলৈ বেছি আগ্ৰহ কৰে সেইটো কাৰণে মই তেনেকুৱা টাইপৰ চাই চাই তেনেকুৱা ধৰণৰ আনি দিছোঁ আৰু আপোনালোকে কিনিলেও বিশেষকৈ ক্লাছ টুমানলৈকে এনেকুৱা ধৰণৰ ষ্টৰি আনি দিব তেতিয়া মানে কি হয় তেওঁলোকে একদম পঢ়িবলৈ বহুত বেছি আগ্ৰহ প্ৰকাশ কৰিব আৰু আৰু সোনকালে শিকিব মানে ছবিটো দেখাৰ লগে লগে তেওঁলোকে মানে যি হৈছে এইটো জানি যায় ন সেইটো কাৰণে মানে সোনকালে শিকিব গতিকে এইখন আপোনালোকে প্ৰিফাৰ কৰিব পাৰে আৰু এইখন ইংলিছৰ টিট ফৰ টেট যেন কুকুৰ টেন টাঙোন বুলি যিটো কয় এইখন ইয়াত এইখন কি আছে মই যে এতিয়ালৈকে পঢ়াই নাই মানে পঢ়িবলৈ সময় হোৱা নাই এইখন পঢ়ি চাব লাগিব কেব মই জাষ্ট দুখনমানহে দেহা তুমি দুখনমানহে পঢ়িছা ন ইয়াৰ এইখন লৈছোঁ এইখন পঢ়িছা ন ভালনে ষ্টৰিবিলাক ভাল ফ্লেভাৰ ৰেবিটটো পঢ়িছোঁ অঁ লেবিটাৰ ৰেবিট অঁ অঁ দা ক্লেভাৰ ৰেবিট এইটো পঢ়িছা ন ভালনে পঢ়িবলৈ এইখন মোৰ পঢ়ি চোৱাই নাই কি আছে জানো কিন্তু ভাল হ'ব বুলি ভাবিছোঁ নামটো যিহেতু টিপ ফৰ টেট সেইটো কাৰণে ভাল হ'ব বুলি ভাবি আনিছোঁ আৰু এখন আনিছোঁ সদাগৰ আৰু মইনা চৰাই এইখনো অসমীয়া হয় সদাগৰ আৰু মইনা চৰাই আৰু আপোনালোকে দেখিছে মই গোটেইকেইখন এনেকুৱাই আনিছোঁ মানে ছবি থকা পিকচাৰ্চৰ জৰিয়তে শিকা কাৰণ সৰু ল'ৰা ছোৱালীক সদায় এনেদৰে শিকাব লাগে আমি যে যেতিয়া ট্ৰেইনিং লওঁ নহয় ট্ৰেইনিংবিলাকতো এনেদৰেই কয় সৰু ল'ৰা ছোৱালীক মানে কি হয় ছবিৰ জৰিয়তে শিকালে তেওঁলোকে মানে বেছি সোনকালে শিকে কাৰণ এইটো অডিঅ' ভিজুৱেল দুইটা হৈ যায় যে সেইটো কাৰণে মই এনেকুৱা ধৰণে আনি দিছোঁ আৰু এইখিনি তাই পঢ়িব এক্সামৰ পিছত গোটেইখিনি পঢ়িবা এতিয়া দুটা এটা তেনেকৈ পঢ়িবা তাৰপিছত এক্সামৰ পিছত গোটেইখিনি পঢ়ি অকল পঢ়িলেই নহ'ব পঢ়ি পিনি আকৌ ক'ব জানিব লাগিব ষ্টৰিবিলাক হয় নহয় আৰু এতিয়া মই এখন মোৰ নিজৰ কাৰণেই কিনিছোঁ এখন নভেল দেহেচোন এইখন নভেল বুক জুৰি বৰা বৰগোহাঁইৰ এইখন মই কিনিছোঁ স্কুলৰ পৰা আহি চব কাম বন কৰি পাঁচটামান বজাৰ পৰা অকণমান সময় চাওঁ মানে ডেইলি তোমাৰ চাৰি পেজমানকৈ যায় নেকি চাৰি পাঁচ পেজমানকৈ তাৰপিছত আকৌ চাকি দিবৰ হয় চাহ বনাবৰ হয় তাৰপিছত আকৌ ছোৱালীক অকণমান পঢ়াব হয় তাৰপিছত ভাত বনাবৰ হয় গতিকে এইখন মই শেষ কৰোঁতে যথেষ্টখিনি সময় লাগিব কিন্তু পঢ়িম কাৰণ পঢ়ি ভাল পাওঁ যেতিয়া পঢ়িব লাগিব কিন্তু অলপ অলপকৈ কিনে কিন্তু আগতে মানে কি এখন কিতাপ যেতিয়া লওঁ নহয় গোটেই কিতাপখন যেতিয়ালৈকে পঢ়ি শেষ নহয় তেতিয়ালৈকে মোৰ উঠিব মন নাযায় মানে আৰু তেতিয়াহে মানে পঢ়াৰ আমেজটো পোৱা যায় মেইনলি কিতাপখন আজি মই কিতাপখন ধৰক খুলিলোঁ গোটেইখিনি মই যদি পঢ়ি শেষ কৰোঁ তেতিয়াহে মানে পঢ়াৰ আমেজটো পোৱা যায় কিন্তু এতিয়াতো পচিবল নহয় গোটেইখিনি একেদিনাই কমপ্লিট কৰা তথাপি অলপ অলপকৈ ইয়াত পঢ়ি আছোঁ আৰু এতিয়া মানে আৰু এটা মোৰ মানে কিতাপ কিনিবলৈ গ'লোঁ যেতিয়া গ'লোঁ ন কিতাপৰ দামবিলাক কিন্তু বহুত বেছি বাঢ়িছে আগতকৈ এখন এখন মানে ভাল কিতাপ কিনিবলৈ হ'লে আপোনাৰ চাৰে চাৰিশ পাঁচশ ইমান ইমান লয় কিন্তু মই ভাবোঁ যদি অকণমান কমেই কিতাপৰ দামবিলাক তেতিয়া মানুহে আৰু কিনিব বহুতে মানে কি হয় দেখিছোঁ তাতে কিনিবলৈ গৈ পিনে আকৌ ঘূৰি পিনে গুচি আহে দামটো চাই বা কিবা এনেকুৱা কিছুমান যদি আপোনালোকে মানে অকণমান মিলাব পাৰে তেতিয়াহ'লে আৰু মানুহে কিনিব মানে কিতাপ কাৰণ পঢ়িবলৈতো মানুহৰ চবৰে মন যায় আৰু পঢ়াটো ভালো কিন্তু দামবিলাক অকণমান মানে কিছুমান কিতাপ বহুত বেছি দাম কাৰণে মানুহে ঘূৰি ঘূৰি অহা দেখিছোঁ মানে এইখিনি মোৰ এইবাৰ কালেকশ্যন গ্ৰন্থমেলাৰ কালেকশ্যন আৰু এইভাগেতো কিতাপ কিনিয়ে থকা হয় আৰু ছোৱালীৰ কাৰণে কিতাপ পাপাকে অৰ্ডাৰ কৰি কিনিয়ে থাকে তাই যিহেতু পঢ়ি বহুত বেছি ভাল পায় ষ্টৰি পঢ়ি বহুত বেছি ভাল পায় তাৰ কাৰণে কিতাপ কিনিয়ে থকা হয় কিন্তু এইবাৰ গ্ৰন্থমেলা বুলি এইকেইখন কিতাপ কিনিলোঁ আৰু আপোনালোকে কি কি কিতাপ কিনিছে গৈছেনে নাই গ্ৰন্থমেলা চাবলৈ জনাব কমেণ্টত লিখিবলৈ নাপাহৰিব আৰু এতিয়া জলফাই চালফাই চব ৰেডি জলফাই ৰেডি এইফালে শিলিখা ৰেডি আৰু ইয়াত ধুনীয়াকৈ এইবিলাক ধুই মেলি ৰেডি কৰি থৈ দিছোঁ স্কুল যাওঁতে ধুনীয়াকৈ ধুই বাহিৰৰ টিঙত ৰ'দত দি থৈ গৈছোঁ আৰু আহি পিনে চাইছোঁ খুব ধুনীয়াকৈ শুকাই আছে ইমান বেছি ভাল লাগিছে ন বটলকেইটা এইকেইটা মই কিনা নাই মানুহজনে কিনি আনিছে মই কৈছিলোঁ খালী আনিবৰ কাৰণে মানে মোৰ মানে আজিকালি ওলাই আকৌ স্কুলৰ পৰা আহি আকৌ এবাৰ বজাৰ কৰিবলৈ যাবলৈ মোৰ কিবা মনে নাযায় ইমান ভাগৰ লাগে তেওঁ লৈ আহিছিলে মানে কিচেনৰ যিবিলাক এইবিলাক টেমাবিলাক হয় ন এইবিলাক মানে মোৰ কি হয় অকণমান নতুন নতুন হৈ থাকিলে ভাল লাগে সেইটো কাৰণে মই অলপমান পুৰণা হ'লে এইবিলাক আকৌ চেঞ্জ কৰি দিওঁ নতুন নতুন ইয়াত দালি চালি কিবাকিবি ভৰাব লাগিব এইবিলাক টেমা এনেকুৱা ধৰণৰ লৈছোঁ দুটা এইটো এটা খুব ধুনীয়া এইটো এটা লৈছোঁ আৰু এইটো ডাঙৰটোতো আচাৰৰ কাৰণে লৈছোঁ এইটো আৰু চিম্পল একদম আচাৰৰ বৈয়াম ডাঙৰ কিন্তু আচাৰ হৈছে অকণমান বৈয়ামটো হৈছে বহুত বেছি ডাঙৰ এক্সোৱেলি আচাৰ মানে মই ইমান আচাৰ নাখাওঁ মই ইমান ভাল নাপাওঁ আচাৰ খাই কিন্তু ছোৱালীয়ে একদম ক'ব নোৱাৰে আচাৰ বুলি ক'লে বেলেগ ভাল পায় মানে সেইটো কাৰণে জ্বলা চলাই নিদিয়াকৈ বনাইছোঁ স্পেচিয়েলি তাইৰ কাৰণেই বনাইছোঁ সেইয়া এতিয়া ভৰাব লৈছোঁ আৰু আচাৰখিনি এইফালে যিহেতু আচাৰৰ বতৰ গতিকে আচাৰ অকণমানো ৰেডি কৰিছোঁ আচাৰ মই বহুত বেছি নাখাওঁ বাৰু মোৰ ইমান ভাল নালাগে আচাৰ খাই কিন্তু ছোৱালী যিহেতু বহুত বেছি ভাল পায় সেইকাৰণে মই জলফাই আচাৰ অকণমান কৰিলোঁ তাৰ কাৰণে আৰু মানে কি আচাৰবিলাক কি হয় ৰ'দত দিব লাগে আকৌ দিনটো যিহেতু মই নাথাকোঁ সেইকাৰণে বনাবলৈ অকণমান প্ৰব্লেম হৈ যায় তথাপিতো ৰাতিপুৱা এইকেইদিন যিহেতু ৰ'দ পূৰা দি আছে সেইকাৰণে ৰাতিপুৱা মানে শুই উঠিয়েই ৰ'দত ওলাই থৈ যাওঁ আৰু স্কুলৰ পৰা আহি পিনে এইখিনি ভৰাওঁ আৰু এয়া হৈ গ'ল আচাৰ খুব ধুনীয়াকৈ বেছি ৰ'দত দিলেও টান টান হয় যায় সেইটো কাৰণে অকল দুদিন দিছোঁ ৰ'দত অকণমান অকণমান ৰ'দত দিলোঁ তাৰপিছতে এয়া হৈ গ'ল আচাৰ ধুনীয়াকৈ ভৰাই থৈ দিম জ্বলা বেছি নিদিওঁ কাৰণ জ্বলা দিলে সৰু সৰু ল'ৰা ছোৱালীয়ে খাবলৈ যিহেতু নোৱাৰে সেইকাৰণে টেঙা তুমি টেঙা টেঙা বনাইছো হে ন জলকীয়া দুটামান দি দিম ন তুমি খাব খাব পৰা এজোপাত বেছিকৈ নিদিওঁ বেছি জ্বলা হ'লে খাব নোৱাৰিবা যে হৈ গ'ল আছা কি ধুনীয়া গোন্ধাইছে নহয় ইমান ধুনীয়া গোন্ধাইছে এতিয়া ৰ'দত দিব লাগিব কাইলৈ পৰা হোৱাই নাই তেওঁলোকে কাইলৈ ৰ'দত দি কি হ'ব ৰেডি জলফাই আচাৰ এইটো দালি ভৰা এইটো কিবা কিনিলে কালি পাপা কিনি আনিছে হা কিবা কিনিলে পই নাভাখিব এইবিলাক গ্লাছৰ হয় আমাৰ কালি পাপা কিনি আনিছে এই মাক বোৱা বনাবানে বনাই পাপা এনেহে মানে এইফালে পিঁয়াজ দি যিটো মালপোৱা বনায় সেইটো মানে আমাৰ ছোৱালীয়ে বহুত বেছি ভাল পায় আৰু যেতিয়া আমি ঘৰলৈ যাওঁ আইতাকক ক'ব আৰু এইটো মালপোৱা খাম বুলি আৰু আইতাকে বহুত ধুনীয়াকৈ বনাই দিয়ে মানে মোৰ শাহু মায়ে খুব ধুনীয়াকৈ এইটো মালপোৱা বনায় আৰু তাই খাই বহুত বেছি ভাল পায় আৰু ময়ো এয়া সময় হ'লে সন্ধিয়া সময়ত কেতিয়াবা বনাই দিওঁ তাই যিহেতু বহুত বেছি ভাল পায় খায় আজিও তেনেদৰে বনাই দিছোঁ ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি থৈ যাব দেই